हेलो बंधुসকল आशा करूँ সকলোৱে ভালে আছে। আজি এমএছ অফিস ওয়ার্ডৰ 7 নম্বৰ ক্লাছ। এই ক্লাছত পঢ়িম চেঞ্জ কেছ, কেনেকৈ কেছ তুমি চেঞ্জ কৰিব পাৰা। ঠিক আছে, সাপোজ তুমি এটা ডকুমেন্ট লিখিছা, আৰ্টিকেল লিখিছা, এইটো সাপোজ এটা আৰ্টিকেল লিখিছা, এইটো দেখা সবে কেপিটেল লেটাৰত লিখিছা, তেনেহলে এইটো কেনেকৈ সেন্টেন্স যেনেকুৱাকৈ লিখে তেনেকুৱাকৈ কেনেকৈ লিখিব পাৰি। তে এইটো তুমি সব ক্যাপিটাল লিখিছা, লিখাৰ পিছত এতিয়া ভাবাকে এইটো ঠিক কৰিব লাগে, মই মানে কি লিখি ফেলাইছো তে ক্যাপিটাল লেটাৰত এতিয়া সেন্টেন্স যেনেকৈ হয় তেনেকুৱাকৈ লিখিব লাগে, তেনেহলে তোমাক চিন্তা কৰিব কোনো প্ৰয়োজন নাই। এইটো অপচনত যাবা, চেঞ্জ কেছ অপচন বুলি কয়। এইটো অপচনত গৈ দেখা 5টা অপচন আছে তাত। সেন্টেন্স কেছ, সেন্টেন্স মানে যেনেকুৱাকৈ ইংলিশ লিখা, ইংলিশ যেনেকুৱাকৈ লিখা, প্ৰথমটো ধৰি লোৱা কেপিটেল লেটাৰ, তাৰ পিছত সৰু ইংলিশ গ্ৰামাৰ যেনেকুৱাকৈ ফলো কৰে তেনেকুৱা কৰি লিখিব পাৰা। এইটো হ'ল সেন্টেন্স কেছ। সেন্টেন্স যেনেকুৱাকৈ ইংলিশত লিখে তেনেকুৱা, ঠিক আছে, ইংলিশ রুল ফলো কৰে তাৰ মানে, তে হৈ গ'ল। এইটো হ'ল সেন্টেন্স কেছ। এই দেখা ইয়াত আকৌ এমএছৰ তলতে আন্ডারলাইন আহিছে, তাৰ মানে এইটো ইন্ডিকেট কৰিছে তোমাৰ স্পেলিং মিস্টেক আছে। যদি ব্লু কালাৰৰ নহলে গ্ৰীন কালাৰৰ আন্ডারলাইন আহে তেনেহলে গ্রামাটিক্যালি মিস্টেক আছে। ঠিক আছে, তেনেহলে এইটো ঠিক কৰে। এমএছ অফিস একচুয়ালি এম ক্যাপিটাল লিখে, এসও ক্যাপিটাল লিখে, দেখা ঠিক হৈ গৈছে। ঠিক আছে, আৰু এটা কাৰণত আন্ডারলাইন আহিব পাৰে, যদি তোমাৰ এই ওয়ার্ডটো তোমাৰ ডিকশনাৰীত এমএছ অফিসৰ ডিকশনাৰীত না থাকে তেনেহলে ৰেড সিম্বল আহিব পাৰে। ঠিক আছে, দেখা হৈ গৈছে। তে লয়ার কেছ, এতিয়া লয়ার কেছত মানে তোমাক গোটেইখিনি স্মল লেটাৰ লাগে, সৰু লয়ার মানে সৰু, গোটেইখিনি স্মল লেটাৰত লাগে, তেনেহলে ইয়াত গৈ লয়ার কেছত ক্লিক কৰিবা, তে গোটেইখিনি স্মল হৈ গ'ল। আপাৰ কেছ, গোটেইখিনি তোমাক কেপিটেল লেটাৰত লাগে ডকুমেন্টখিনি, তাত গৈ কেপিটেল আপাৰ কেছত ক্লিক কৰিলা, কেপিটেল লেটাৰত হৈ গ'ল গোটেইখিনি। চোৱা, তে কেপিটেলাইজ ইজ ওয়ার্ড, প্ৰত্যেকটো ওয়ার্ডৰ ফাৰ্স্ট লেটাৰ যেটো আছে এইটো কেপিটেল হ'ব লাগে, তেনেহলে এইটো সিলেক্ট কৰিবা, কৰি ডকুমেন্টটো সিলেক্ট কৰি ললা, কৰি কেপিটেলাইজ ইজ ওয়ার্ড এনেকুৱাকৈ আহে। দেখা ইউটিউবৰ Y2 কেপিটেল, চেনেলৰ C নেম, প্ৰত্যেকটো ওয়ার্ডৰ ফার্স্ট লেটাৰ যেটো আছে এইটো কেপিটেল। ঠিক আছে, নেক্সট হল টগল কেছ। টগল কেছটো কেনেকুৱা ধৰণৰ হ'ব, এনেকুৱা ধৰণৰ হ'ব। দেখা এইটো এক্সাম্পলে দি দিছে কি প্ৰথমটো তোমাৰ স্মল লেটাৰৰ হ'ব, তাৰ পিছত তোমাৰ কেপিটেল লেটাৰৰ হ'ব। ঠিক আছে, এইটো হল টগল কেছ, এনেকুৱা ধৰণৰ। টগল কেছটো চোৱা, সিলেক্ট কৰিলা ডকুমেন্টটো, তাত গৈ টগল ক্লিক কৰিবা, টগল দেখা প্ৰথমটো স্মল হৈছে, তাৰ পিছত কেপিটেল, প্ৰথমটো স্মল সেন্টেন্সটো পুৰা সেন্টেন্সটো, তাৰ মানে এটা ওয়ার্ডৰ নহয়, এইটো পুৰা সেন্টেন্স, এইটো এটা পুৰা সেন্টেন্স, এইটো এটা পুৰা সেন্টেন্স। সেন্টেন্সৰ প্ৰথম যেটা লেটাৰ থাকিব এইটো তোমাৰ স্মল হ'ব, বাকিবিলাক কেপিটেল হ'ব, এইটো টগল কেছ বুলি কয়। এনেকুৱাকৈ কেছ চেঞ্জ কৰিব পাৰি। ঠিক আছে, সাপোজ কোনোবাই এইটো আগতে কৈছো ন, যে কি কোনোবাই ভুলতে যদি কেপিটেল লেটাৰত ডকুমেন্ট এটা লিখে, আসাম সব কেপিটেলত লিখিলে, লিখাৰ পিছত দেখিলে ভাই ভুল কৰিলো, এইটো স্মলত হ'ব লাগিছিল, তেনেহলে এইটো অপশন হেল্প কৰে। ঠিক আছে, এইবিলাক অপশন কেছ চেঞ্জ কেছ অপশনটো এইটোৰ কাৰণে হয়। ঠিক আছে বন্ধুসকল, নেক্সট ক্লাছত আকৌ লগ পাম। তেতে যদি সাবস্ক্রাইব কৰা নাই তেনেহলে চেনেলটো এতিয়াই সাবস্ক্রাইব কৰি লওক। নেক্সট ক্লাছত এইটো পঢ়িম, টেক্সট ইফেক্ট আৰু টাইপোগ্ৰাফি। ধন্যবাদ বন্ধুসকল।